নমস্কাৰ, মই মাস্তানা আৰু মোৰ চেনেল মাস্তানাছ কালেকশ্যনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিও কিছুমান নতুন আপডেট লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে ভাল পাব আৰু ইমান আগ্ৰহেৰে ভিডিঅ'টো চাবৰ বাবে ৰৈ থকাৰ বাবে ধন্যবাদ জনাইছোঁ। যিসকলে মোৰ ভিডিঅ' নতুনকৈ চাইছে আপোনালোকে প্ৰডাক্টসমূহ ল'বলৈ হ'লে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব আৰু পে'মেণ্টটো এভেইলেবল থাকিলে অনলাইন পে'মেণ্ট কৰি আপোনালোকে প্ৰডাক্টটো ল'ব পাৰিব। কেছ অন ডেলিভাৰী নহ'ব। DTDC আৰু পোষ্ট অফিচৰ জৰিয়তে মই অনলাইন যিসকলে পাৰ্চেছ কৰে তেওঁলোকলৈ পঠিয়াই দিওঁ। অসমৰ লগতে অসমৰ বাহিৰতো পাৰ্চেছ কৰিব পাৰিব। আৰু যিসকলে অফলাইন ভিজিট কৰিব বিচাৰিছে আপোনালোকে মঙলদৈলৈ আহি মোৰ অফলাইন শ্বপত আহিব পাৰিব। মঙলদৈ LNB ৰোডত মোৰ দোকানখন হয়। ফ্ৰণ্টতে আছাম অপটিকেল আৰু ইকো বেংকৰ ATM এটা আছে। আপোনালোকে নতুন খাদিমছখনৰ ওচৰত আহিলে মঙলদৈ যিখন LNB ৰোডত নতুন খাদিমছ আছে তাতে আহিলে মোৰ দোকানখন দেখা পাব। কিবা অসুবিধা পালে আপোনালোকে ফোন কৰি ল'ব। আহক এতিয়া কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰিছোঁ। যিখিনি কালেকশ্যন আহিছোঁ খুব ধুনীয়া ধুনীয়া কালেকশ্যন আৰু আপোনালোকে মৰমবোৰ দি থকাৰ বাবে ধন্যবাদ জনাইছোঁ। খুব ধুনীয়া ধুনীয়াকৈ কমেণ্টবোৰ কৰি থাকে। কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰিছোঁ। প্ৰথম যিকেইটা কালেকশ্যন মই ফ্ৰণ্ট কেমেৰা দেখুৱাই দিওঁ, ইমান ধুনীয়া ধুনীয়া কালেকশ্যন আহিছে আৰু যিহেতু নতুন আহিছে প্ৰাইচবোৰ আপোনালোকে কাইণ্ডলি স্ক্ৰীনশ্বট লৈ সুধিব। যিহেতু মই প্ৰত্যেকটো ভিডিঅ'তে প্ৰাইচবোৰ জনাই দিওঁ, কিন্তু যিসকল নতুনকৈ আহে তেওঁলোকে প্ৰাইচ গম নাপায় কেনে কমেণ্ট কৰিব পাৰে যে আপুনি প্ৰাইচটো কিয় নকয়। মই আপোনালোকক জনাইছোঁ যে মই প্ৰায় ভিডিঅ'ত প্ৰাইচবোৰ জনাই দিওঁ, কিন্তু কেতিয়াবা যাতে মোৰ বাবে অন্য চেলাৰৰ প্ৰব্লেম নহয় সেইবাবে মই প্ৰাইচটো জনাই নিদিওঁ। কাৰণ এটা ৰিজনেবল প্ৰাইজত পায় বুলি সকলোৱে জানে, সকলোৱে মোৰ পৰা পাৰ্চেছ কৰিব ৰৈ থাকে, কিন্তু মানে যাতে অন্য চেলাৰৰ প্ৰব্লেম নহয় সেইকাৰণে মই কেতিয়াবা কোনোবা প্ৰডাক্টত প্ৰাইচবোৰ নজনাওঁ। আৰু আপোনালোকে চিন্তা কৰিব নালাগে, ছেইম প্ৰাইজতে পাব আৰু ৰিজনেবল প্ৰাইজতে পাব। প্ৰথমতে যিটো প্ৰডাক্ট দেখুৱাবলৈ আছোঁ এয়া কপাৰ বেছ গল্ড পলিচৰ প্ৰিমিয়াম কোৱালিটিৰ কালেকশ্যন হয় আৰু গুঠনি এইবোৰ সকলো হেণ্ডৱৰ্ক গুঠনি হয়। ইমান বেছি ধুনীয়া গুঠনি কৰা আছে। বেক চাইডৰ টাৰ্চেলটো চাওক, খুব ধুনীয়া এটা গুঠনি দিয়া গৈছে। ঢোলটো থাকিব এইটো খুব ধুনীয়া এটা কালেকশ্যন হয় আৰু তাৰ ঢোল হয় এইটো ঢোলটো তাৰ ঢোল হয়। বিয়াত পিন্ধিব বা বিহু নাচিবৰ কাৰণেও যদি আপোনালোকে ব্যৱহাৰ কৰিব বিচাৰিছে তেতিয়াহ'লে লৈ ল'ব পাৰিব। ইয়াৰিংছ থাকিব এইযোৰ, বহুতে ইয়াৰিংছযোৰ টপত বিচাৰে সেইকাৰণে টপ ইয়াৰিংছত এইটো দেখুৱাইছোঁ। বিৰাট ধুনীয়া কালেকশ্যন আৰু লিমিটেড পিচ। যিহেতু মই লাষ্ট দুদিন আগত জাপিৰ কালেকশ্যন এটা দেখুৱাইছোঁ, ছেইম কোৱালিটি ছেইম প্ৰডাক্ট হয়। 10 পিচ আনি দেখুৱাইছিলোঁ আপোনালোকক, কিন্তু ইমানেই বেছি মৰম দিছে, ইমান বুকিং আহিছে। 25+ বৰ্তমান মই পাৰ্চেল পঠালোঁ ছেইম ডিজাইনত আৰু প্ৰি বুকিংসমূহ লৈ থকা হৈছে। সেইসমূহক নেক্সট উইকলৈ প্ৰডাক্টসমূহ আহিলে মই পঠাই দিব পাৰিম। আহক এতিয়া নেক্সট কালেকশ্যনটো দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰিছোঁ। ঢোলটো এবাৰ আপোনালোকক আকৌ এবাৰ দেখুৱাইছোঁ ওচৰৰ পৰা যাতে ভালদৰে বুজি পায়। এয়া কপাৰৰ প্ৰিমিয়াম কোৱালিটি আছে, বহুত বেছি ধুনীয়া এটা কালেকশ্যন। পটাপট স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। যিহেতু লিমিটেড পিচ হয়, মই ক'লোৱে আপোনালোকক জাপিৰ 25 পিচ বুকিং হৈছে আৰু ধুনীয়া ধুনীয়া কালেকশ্যন দেখুৱাইছোঁ, সকলোৱে পিন্ধিব মন কৰে। এটা লাৰ্জ চাইজৰ জোনবিৰি দেখুৱাব ওলাইছোঁ। এই চাওক, এটা লাৰ্জ চাইজৰ জোনবিৰি হয়। খুব ধুনীয়া এটা কালেকশ্যন, মাজত দুগদুগি দিয়া আছে, কমপ্লিট গল্ডেনত এইখিনি থাকিব। বেক চাইডটো দেখুৱাই দিছোঁ আৰু এয়া গল্ডেন মণিৰ গুঠনিত আছে। ডাঙৰ ডাঙৰ বলমণি এনেকৈ গুঠনিত কৰা আছে। বহুতে বিচাৰিছিলে এই কালেকশ্যনটো পিন্ধিবৰ কাৰণে, এনেকৈ গ'লে বিয়াতো পিন্ধিব পাৰিব। কইনাই যদি পিন্ধিম বুলি ভাবিছে এটা ডাঙৰ চাইজৰ বেনা আছে তেতিয়াহ'লে পিন্ধিব পাৰিব। ইয়াৰিংযোৰ বহুত হেংগিং নহয় বা বহুত বেছি টপ নহয়, খুব ধুনীয়া এটা কালেকশ্যন। যিহেতু বেক চাইডে টাৰ্চেলো আছে এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে, আৰু এই সকলোবোৰৰ লগতে ধুনীয়াকৈ এটা গিফ্ট বক্স, ভেলভেট বক্স থাকিব। এইবোৰ এটা ব্ৰেণ্ডেড প্ৰডাক্ট হয়, কোৱালিটিও বহুত বেছি ভাল হয়। এনেকৈ ধুনীয়া এটা বক্সৰ সৈতে থাকিব। এইটো চাওক, এনেকৈ থাকিব। যিহেতু কোৱালিটি আৰু ইয়াৰ কালেকশ্যন ইমান বেছি ধুনীয়া। যদি আপোনালোকে এই প্ৰডাক্টটো ল'ব বিচাৰিছে তেতিয়াহ'লে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব আৰু আপোনালোকক জনাওঁ এইবোৰ প্ৰডাক্ট ইমান জল্দি মানে কাষ্টমাৰে বিচাৰি ইমান জল্দি শেষ হয়, সোনকালে আপোনালোকে বুকিং কৰি ল'ব। বহুতৰ এনেকুৱা হয় প্ৰডাক্টটো ল'ম বুলি 3 দিন পিছত পে'মেণ্টটো কৰে, প্ৰডাক্টটো আমি দিবও নোৱাৰোঁ। আৰু মানে তেনেকুৱা এটা হোৱাতকৈ আপোনালোকে যদি ল'ম বুলি ভাবে সোনকালে বুকিং কৰি লৈ ল'ব। নেক্সট যিটো প্ৰডাক্ট দেখুৱাব ওলাইছোঁ, আজি কিছুদিনৰ পৰা স্ক্ৰীনশ্বট লৈ আহি মোক জনাই থাকে যে এইটো প্ৰডাক্ট আপুনি আনি দিয়ক। নিশ্চয় মোৰ তাত কিবা এটা কমত পায়, সেইবাবে মোক আনি দেখুৱায়। এইটো এটা বৰ ধুনীয়া ফ্লাৱাৰ ডিজাইনৰ এই ছেটটো, যিসকলে বিচাৰি আছিলে ল'ব পাৰিব। এইবোৰ সকলো ধুনীয়া এটা ভেলভেট বক্সৰ সৈতে থাকিব, কপাৰৰ প্ৰিমিয়াম কোৱালিটি থাকিব আৰু দুটা এনেকৈ লাষ্টৰ পিনে গল্ডেন মণিৰ গুঠনিও কাম কৰা আছে। বেক চাইডে চেইন আছে, খুব বেছি ধুনীয়া হয় কালেকশ্যনটো। যিসকলে বিচাৰি আছিলে গম পাইছে, মোৰ তাতো এইবাৰ ষ্টক আহি গৈছে, আপোনালোকে ল'ব পাৰিব। ইয়াৰিংছ থাকিব এইযোৰ, এইটো মই পিন্ধি দেখুৱাইছোঁ, আপোনালোকে বুজি পাব।
এইটো চাওক মই পিন্ধি কিনে আপোনালোকক দেখুৱাই দিছোঁ বিৰাটেই বেছি ধুনীয়া যদি আপোনালোকে এনেকৈ লুজকৈ পিন্ধিব ইচ্ছা কৰে তেনেকৈ পিন্ধিব পাৰিব আৰু যিহেতু চেইন আছে মই একেবাৰে দীঘলটোত লগাইছোঁ তেতিয়া এনেকুৱা লাগিছে ইয়াৰিংছ যিহেতু এইযোৰ থাকিব এনেকৈও পিন্ধিব পাৰিব আৰু এনেকৈ গলপতা টাইপতো পিন্ধিব পাৰিব যেতিয়া আপোনালোকে টাইট কৰি পিন্ধিব তেতিয়া এনেকুৱা গলপতা টাইপ লাগিব খুব ধুনীয়া লাগিব একদম ওচৰৰ পৰা আপোনালোকক দেখুৱাইছোঁ বিৰাটেই ধুনীয়া লাগিব যেতিয়া টাইট কৰি পিন্ধিব এনেকুৱা গলপতা টাইপ লাগিব যদি আপোনালোকে পিন্ধিব বিচাৰিছে পটাপট স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব কাৰণ ইমান ধুনীয়া কালেকশ্যন আৰু বহুতৰ যিহেতু স্ক্ৰীনশ্বট লৈ বিচাৰি আছিলে তেওঁলোকেতো আগতে বুক কৰিব আৰু আপোনালোকৰ যদি যিসকলৰ নতুনকৈ চাই ভাল লাগিছে সোনকালে বুক কৰি ল'ব নেক্সট আৰু এটা প্ৰডাক্ট দেখুৱাব লৈছোঁ বৰ্তমান যিহেতু বিয়াৰ টাইম হয় আৰু ধুনীয়া ধুনীয়া কালেকশ্যনবোৰ আপোনালোকে বিচাৰি আছে এইটো এটা চৰাই ডিজাইন হয় যিটো খেন বুলিও ক'ব পাৰি আৰু গুঠনিটো চাওক বিটছ ৱৰ্কত দিয়া গৈছে দুটা পোৱালমণি থাকিব বেক চাইডে টাৰ্চেল দিয়া গৈছে এডজাষ্ট কৰি থাকিব পাৰিব ইয়াৰে এটা মিডিয়াম কোৱালিটিও আহে কিন্তু এইটো প্ৰিমিয়াম কোৱালিটি হয় এয়া কপাৰৰ প্ৰিমিয়াম কোৱালিটি লগতে ভেলভেট বক্সৰ সৈতে থাকিব গোটেইবোৰ কপাৰৰ প্ৰিমিয়াম কোৱালিটি বেষ্ট অন বেষ্ট কালেকশ্যন কোৱালিটি বহুত বেছি ভাল পাব টপ কোৱালিটি হয় আৰু এইটো আপোনালোকে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব যিটো 1 গ্ৰাম গল্ড পলিচ কৰা বুলি কয় এইবোৰ কালেকশ্যনত ধুনীয়া কালেকশ্যন এটা হয় ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব বিয়াৰ কইনাৰ কাৰণে এটা খুব ধুনীয়া লাৰ্জ চাইজৰ খেন ছেট লৈ আহিছোঁ এইটো কইনা যদি পিন্ধিব বিচাৰিছে এটা লাৰ্জ চাইজৰ খেন ছেট আৰু গল্ডেন মৰৰ গুঠনিটো এটা ষ্টেণ্ডাৰ্ড লুক দিয়া কালেকশ্যন ইমান ধুনীয়া লাগিছে যিহেতু সকলোবোৰ হেণ্ডৱৰ্ক গুঠনি হয় গুঠনিটো যে বহুত বেছি ধুনীয়া গুঠনি দিছে বেক চাইডে টাৰ্চেল পাই যাব এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে আৰু ইয়াৰিংছযোৰ আপোনালোকে টপত পাব এইযোৰ হৈছে ইয়াৰিংযোৰ ডাঙৰ চাইজত আছে আৰু বহুত ধুনীয়া লাৰ্জ চাইজত থকা খেন হয় ইমানেই বেছি ধুনীয়া এনেকৈ ষ্ট'ন ৱৰ্ক কৰা আছে একদম চিলভাৰ বেষ্টৰ ৰূপত বনাই লোৱাৰ নিচিনা পাব পিন্ধিলে বহুত ভাল লাগিব পিন্ধিলে বহুত বেছি ভাল লাগিব ৰিজনেবল প্ৰাইজত যদি ল'ব বিচাৰিছে আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব একদম ওচৰৰ পৰা দেখুৱালে গোটেইখিনি কমপ্লিট দেখুৱাবই নহয় সেইবাবে মই দূৰৰ পৰা দেখুৱাইছোঁ ভাল লাগিলে পটাপট স্ক্ৰীনশ্বট লৈ হোৱাটছআপত বুকিং কৰি দিব যিসকলে লুকাপাৰা ভাল পায় তেওঁলোকৰ কাৰণে এই লুকাপাৰা যিহেতু আপোনালোকে বিটছত দেখিছে বা খিচিমণি গুঠনি দেখিছে এইবাৰ আপোনালোকৰ কাৰণে গল্ডেন মণিত লৈ আহিছোঁ যিসকলে গল্ডেন মণিত বিচাৰি আছিলে এইবাৰ আপোনালোকৰ কাৰণে বিৰাট ধুনীয়া এটা কালেকশ্যন ইয়াৰিংছ হেংগিঙত থাকিব বেক চাইড এনেকৈ টাৰ্চেল থাকিব ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব গোটেইবোৰ কপাৰৰ প্ৰিমিয়াম কোৱালিটি থাকিব স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব আপোনালোকৰ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব ইয়াৰে যিটো বিটছত আহিছে এটা নতুন বিটছত বনোৱা গৈছে সেইটো আপোনালোকক দেখুৱাই আছোঁ আৰু এটা কালেকশ্যন দেখুৱাব ওলাইছোঁ যদি আপুনি এইবাৰ কইনাক এটা ধুনীয়া কালেকশ্যন নিম বুলি ভাবিছে তেতিয়াহ'লে এই কালেকশ্যনটো দিব পাৰে ইমান বেছি ধুনীয়া এটা ঢোল আহিছে ষ্ট'ন ৱৰ্ক কৰা ঢোল হয় এই ঢোলটো চাওকচোন বহুত বেছি ধুনীয়া হয় পোৱালমণি গুঠনিটো আৰু ইয়াৰ গুঠনিটো বহুত বেছি ধুনীয়া গুঠনি দিয়া গৈছে দুটা পোৱালমণি থাকিব বেক চাইডে আপোনালোকে টাৰ্চেল পাই যাব এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে ইয়াৰিংছ থাকিব এইযোৰ আৰু কইনাক যদি এইবাৰ গিফ্ট কৰিম বুলি ভাবিছে তেতিয়াহ'লে এইটো আপোনালোকে লৈ ল'ব পাৰিব বা বিহু নাচিবৰ কাৰণেও বহুত ধুনীয়া এটা কালেকশ্যন হয় স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব খুব সুন্দৰ কালেকশ্যন হয় আৰু আপোনালোকে প্ৰাইচটো নজনোৱাৰ বাবে চিন্তা কৰিব নালাগে ৰিজনেবল প্ৰাইচ এটাতে আপোনালোকে ল'ব পাৰিব যিসকল মোৰ পুৰণা কাষ্টমাৰ তেওঁলোকে গম পায় যে মই এটা ৰিজনেবল প্ৰাইজতে প্ৰডাক্টসমূহ দিওঁ নেক্সট কালেকশ্যনটো দেখুৱাব ওলাইছোঁ এইটো লুকাপৰা হয় যিটো মই গল্ডেনত দেখুৱালোঁ এইবাৰ বিটছ ৱৰ্কত দেখুৱাইছোঁ আৰু বিটছটো বৰ ধুনীয়া অভেল শ্বেপত বিটছকেইটা দিয়া গৈছে গুঠনিও বহুত বেছি ধুনীয়া গুঠনি দিয়া গৈছে দুটা পোৱালমণি থাকিব আৰু লুকাপাৰাৰ লগতে ইয়াৰিংছটো টপত আছে যিসকলে টপ ভাল পায় তেওঁলোকে এই প্ৰডাক্টটো ল'ব পাৰিব ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব খুব সুন্দৰ এটা কালেকশ্যন এইবাৰ বিয়াত পিন্ধিম বুলি ভাবিলে তেতিয়াহ'লে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত বুকিং কৰি লৈ ল'ব আৰু আপোনাৰ ভিডিঅ'ৰ মাজতে আপোনালোকক অকণমান জুৱেলাৰী কেনেকৈ ভালে ৰাখিব পাৰে তাৰ টিপছ দিব ওলাইছোঁ যিহেতু মই আগতেও কৈছোঁ তাৰ মাজত আকৌ আজি ক'ব বিচাৰিছোঁ আপোনালোকে জুৱেলাৰীসমূহ ভালে ৰাখিবলৈ সদায় ভালকৈ ইউজ কৰিব ভালকৈ বুলি এইকাৰণে কওঁ কাৰণ দুগৰাকী মানুহ যেতিয়া ছেইম প্ৰডাক্ট এটা লয় এগৰাকীৰ বহুত দিনলৈ বহুত ভালে থাকে আৰু এগৰাকীৰ সোনকালে বেয়া হয় সেয়া ইউজৰ ওপৰতো ডিপেণ্ড কৰে আৰু আপোনালোকে সদায় বস্তুসমূহ যেতিয়া বৰ্তমান গৰম আহি আছে ঘামত পিন্ধিব ধুনীয়াকৈ নৰ্মেলি ফেনত শুকুৱাই বক্সৰ মাজত থৈ দিব আৰু আমাৰ এটা ষ্টেণ্ডাৰ্ড মানে গিফ্ট কৰিবৰ কাৰণে বা নিজে ল'বৰ কাৰণে এনেকুৱা ভেলভেট বক্সত লোৱাটো আমাৰ
ভাল লাগে কিন্তু ভেলভেট বক্স যিখিনিৰ লগত আহিব আমি দিয়ে দিওঁ সেইখিনিৰ লগত পৰাপক্ষলৈ আপুনি সকলোবোৰ বস্তু প্লাষ্টিকত বেছিকৈ ভালে থাকে আৰু ভেলভেটত থ'লেও আপোনালোকে সদায় কটনৰ মাজত মেৰিয়াই থ'ব যদি তুলাৰ মাজত থ'বও নহয় বেছিকৈ তুলা নাথাকে তেতিয়াহ'লে কটন কাপোৰৰ মাজত মেৰিয়াই থ'ব বহুত যদি জুৱেলাৰী আছে তেতিয়াহ'লে থ'বৰ কাৰণে এক্সট্ৰা বক্স নাথাকে তেতিয়াহ'লে ডাঙৰ যিটো বক্সতে থ'ব একেলগে গোটেইবোৰ জুৱেলাৰী থোপ খুৱাই নথ'ব সকলোবোৰ বস্তু ছাইড কৰি এটা জুৱেলাৰী এখন কাপোৰৰ মাজত মেৰিয়াই ছাইড কৰি থৈ দিব তেতিয়া এটা বক্সতো বহুতখিনি জুৱেলাৰী থৈ দিব জুৱেলাৰী এনেকৈ থৈ দিব বহুত দিন বহুত বছৰ লাষ্টিং কৰিব সেইটো এটা টিপছ দিলোঁ আপোনালোকে ভালকৈ ব্যৱহাৰ কৰিব আৰু বৰ্তমান গৰমৰ সময়ত বহুতৰ ঘামটো নিমখীয়া হয় তাৰ কাৰণে জুৱেলাৰীবোৰ অতি সোনকালে বেয়া হয় আকৌ ছেইম প্ৰডাক্ট এটা বেলেগ এজন মানুহৰ ডিঙিত বহুত বছৰ লাষ্টিং কৰে সেইটোৱে কৈছোঁ আপোনালোকে ইউজ ভালকৈ কৰিব জুৱেলাৰী মোৰ বুলি নহয় বেলেগৰ পৰা লৈ লৈ সদায় ভালকৈ ব্যৱহাৰ কৰিব পাৰফিউমৰ পৰা দূৰত ৰাখিব পাৰফিউমটো যিহেতু কেমিকেল থাকে বা হেয়াৰ স্প্ৰেৰ পৰা এতিয়া নেক্সট কালেকশ্যন দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰিছোঁ এতিয়া দেখুৱাবলৈ আছোঁ এটা জোনবিৰি হয় আৰু কমপ্লিট গল্ডেনত আছে মিডিয়াম চাইজত থাকিব যিসকলে এনেকুৱা ধৰণৰ কালেকশ্যন পিন্ধিব বিচাৰি আছিলে আপোনালোকে সোনকালে বুক কৰি ল'ব ইমানেই বেছি ধুনীয়া কালেকশ্যন কাৰণ নিজে গহনাৰ লগত থাকি থাকি যেতিয়া মই নিজেই বস্তুটো ভাল লগা বুলি কওঁ তেতিয়াহ'লে আপোনালোকে ভাবি চাওকচোন মোৰ কিমান ভাল লাগিব সেই ছেটটো এইটো হৈছে ছেটটো আৰু চেইন 24 ইঞ্চত থাকিব আৰু আপোনালোকে গম পাইছে এয়া জাপি ছেটটোৰ ডিমাণ্ডটো কিমান আছিলে এনেকুৱা ধৰণৰ ছেটবোৰ কাৰণ বৰ্তমান বহুত বেছি চলি আছে আপোনালোকৰ যদি ভাল লাগিছে এই ছেট তেতিয়াহ'লে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব চেইনডালছ খুলি কিনে এক্সট্ৰাকৈও পিন্ধিব পাৰিব স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব খুব ধুনীয়া এটা কালেকশ্যন হয় নেক্সট দেখুৱাব ওলাইছোঁ বিৰাটেই ধুনীয়া একদম ৰিয়েল গল্ডৰ নিচিনা আৰু কাটনি ডিজাইনত আছে যে বহুত বেছি ধুনীয়া এটা দুগদুগী হয় এনেকৈ পিংক আৰু হোৱাইট ষ্টনৰ কাম কৰা আছে বেক চাইডটো দেখুৱাইছোঁ বহুত ধুনীয়া এটা কালেকশ্যন এনেকৈ চেইন ৱৰ্কত থাকিব মটৰ চেইনটো আপোনালোকে ভাল পায় আৰু ইয়াৰে 24 ইঞ্চ দীঘলত থাকিব ইয়েৰিংছ থাকিব এইযোৰ টপত থাকিব ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব বিৰাট ধুনীয়া এটা কালেকশ্যন স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব আৰু সোনকালে বুক কৰিব যিহেতু মই আপোনালোকক কৈছোঁৱেই এনেকুৱা ধৰণৰ কালেকশ্যনৰ ডিমাণ্ড বৰ্তমান বহুত বেছি চলি আছে সকলোৱে এনেকুৱা পিন্ধিব বিচাৰি আছে নেক্সট দেখুৱাইছোঁ এই ময়ূৰ ছেটটো আজি শ্বৰ্টছ এটা দিছোঁৱেই তাতে আমাৰ বুকিংবোৰ হৈ গ'ল অলৰেডি 10 পিছমানৰ গতিকে এতিয়াও সময় আছে মই যিহেতু লং ভিডিঅ' আপডেট দিয়া নাছিলোঁ লং ভিডিঅ'ৰ পৰা আপোনালোকে বুকিং কৰিব বিচাৰিলে কৰিব পাৰিব ষ্টক আছে ল'ব পাৰিব কিন্তু দেৰি নকৰিব সোনকালে বুক কৰি ল'ব যিহেতু শ্বৰ্টছবোৰো চলি আছে ইয়েৰিংছ থাকিব এইযোৰ বহুত ধুনীয়া এটা কালেকশ্যন চেইনতে আছে মটৰ চেইনত 24 ইঞ্চ দীঘলত থাকিব যদি ভাল লাগিছে আপোনালোকৰ স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব খুব সুন্দৰ এটা খুব ধুনীয়া খুব প্ৰিমিয়াম কোৱালিটি হয় স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব প্ৰিমিয়াম কালেকশ্যন যিহেতু এইবোৰ একেবাৰে শেষত যিটো প্ৰডাক্ট দেখুৱাব ওলাইছোঁ খুব ডিমাণ্ডিং জাপি ছেটটো ইয়াতে কিমানখিনি ষ্টক আহিছে সেইখিনিহে মই বুকিং ল'ব পাৰিম আৰু কিমান পিচ আহিছে সেই অনুযায়ীহে আপোনালোকৰ বুকিংসমূহ ল'ব পৰা যাব এইখিনি ষ্টকখিনি ইয়াতে 20 পিচমান ষ্টক আহিছে আৰু যিটো মই ডিমাণ্ডেবল ডিজাইন বুলি কৈছিলোঁ এইটো অলৰেডি 27 মান পঠাই দিলোঁ আৰু যদি আপোনালোকে বুকিং ল'ব বিচাৰিছে বুকিং কৰিব বিচাৰিছে তেতিয়াহ'লে আমি 20 পিচৰহে বুকিং ল'ব পাৰিম যিহেতু 20 পিচ ৰিষ্টক হৈছে এয়া এইটো জাপি ইমান বেছি ডিমাণ্ডেবল হয় ইয়াৰ প্ৰাইচ 1170 অপেন কৈ দিছোঁ যিসকলে ল'ব বিচাৰি আছিলে 1170ত ল'ব পাৰিব কাৰণ 20 পিচৰ বাবে অৰ্ডাৰ লোৱা হ'ব আজিৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু দাম খবৰ জানিবলৈ হ'লে স্ক্ৰীনশ্বট লৈ মোক হোৱাটছআপত মেছেজ কৰিব অকণমান কষ্ট কৰি স্ক্ৰীনশ্বট লৈ দামটো জানিবৰ কাৰণে মেছেজ কৰিব আৰু বহুতৰ এনেকুৱা হৈছে যে মোৰ দামটো কমোৱা কিছু চেলাৰৰ অসুবিধা হোৱাৰ বাবে মই কিছু ক্ষেত্ৰত দামটো জনোৱা হোৱা নাই বাকী আপোনালোকে যাতে বেয়া নাপায় কাৰণ পুৰণা ক্লাইণ্টখিনি জানেই যে মই এটা ৰিজনেবল প্ৰাইজত সদায় দিবৰ কাৰণে চেষ্টা কৰোঁ আৰু ধুনীয়া ধুনীয়া প্ৰডাক্ট লৈ আহিছোঁ কোৱালিটি যথেষ্টখিনি ভাল হয় এটা ব্ৰেণ্ডেড প্ৰডাক্ট আপোনালোকক কম এটা প্ৰাইজত দিবৰ কাৰণে চেষ্টা কৰি আছোঁ